বিজ্ঞম চেনেল আপনার সকলকে স্বাগত জানালো। আশা করো মোট সকল ফ্রেন্ড ভালো আছে, ময়ো ভালো আছো। এটা ভাবিছো সহজ দুটামান আইটেম বনাম, সেইটা আপনার লগত শেয়ার করো। আর আপনার মো রেসিপিবর কেনকা পাই জানাবো, গলক আরম্ভ করে দিও। মই কেনকা করো, ইয়াত মই লৈছো এটা পকা আম। আমটো ভালদরে ধুই লৈছো, ধুই বাকলিখিনি এরুয়াই লৈছো। আর পকা আম হলে বেশি ভালো হয়, এনেকুৱাকে বাকলিখিনি এরুয়াই লৈছো। ইয়াতে মই আমখিনি কাটি ললো, লৈ ইয়াতে লৈছোঁ মিক্সাৰ জাতো। আৰু এইবোৰ কিন্তু পকা আম, একেবাৰে মানে খাব মন নোযোৱা আমবোৰেৰে কেক বনালে বেছি ভাল হয়। বেছিকৈ পকি গ'লে আৰু এইবোৰ বেছিকৈ পকি গ'লে এইবোৰ কামতে ইউজ হয়, নহ'লে আম পুৰি তেনেকুৱাকেও বনাব পাৰি। মই আজি কেক বনাইছোঁ, ইয়াতে মই আমখিনি লৈ ললোঁ। ইয়াতে মই দিছোঁ চেনি, চেনিয়ে মই হাফ বাতি লৈছোঁ। মোৰ আমটো মিঠা আছিল বাবে অলপ কমকৈ চেনি লৈছোঁ। এইখিনি মই মিহিকৈ পেষ্ট কৰি ল'ম। এয়া মই গোটেইখিনি মিহিকে পেষ্ট কৰি ললো। ইয়াত লৈছো ডাঙৰ মিক্সাৰ জাৰটো, লৈ ইয়াতে দিলো চুজি এক বাতি। এয়া মই এইখিনি অলপ পাউডাৰ কৰি লম। এয়া মই চুজিখিনি পাউডাৰ কৰি ললো। ইয়াতে লৈছো এটা বাতি, ইয়াতে দিলো চুজিখিনি। ইয়াতে দিছো হাফ বাতি ৰিফাইন তেল। ইয়াতে মই মেংগো আৰু চেনিখিনিও ইয়াতে দি দিছোঁ। এয়া মই গোটেইখিনি মিক্স কৰি ললোঁ। মিক্স কৰি আধা ঘণ্টামান থৈ দিলে বেছি ভাল হয়, তেতিয়া চুজিখিনি ভালদৰে ফুলি যাব। ইয়াতে মই দিলোঁ অলপমান গাখীৰ, দি গোটেইখিনি আকৌ অলপ মিক্স কৰি ল'ম। গাখীৰৰ সলনি ইয়াতে কনডেন্স মিল্কো দিব পাৰি। দি গোটেইখিনি মিক্স কৰি লৈছোঁ। এয়া মই বেটাৰটো 10 মিনিটমান এনেকুৱাকৈ থৈ দিম। ইয়াত লৈছোঁ এটা মই বাতি, এইটো বাতিটো কেক বনাওঁ মই, ঢকলা চকলাও বনাওঁ, আৰু এইটো বাতি খুব ভাল বাতি। ইয়াতে দিলোঁ অলপমান ৰিফাইন তেল, অলপমান ৰিফাইন তেল দিছোঁ। এয়া মই ইয়াত লৈছোঁ এডাল ব্ৰাছ, ব্ৰাছডালেৰে এনেকুৱাকৈ তেলখিনি গোটেই বাতিটোতে লগাই দিছোঁ। ইয়াতে অলপ ময়দা দি ল'বও পাৰি, মই কিন্তু ময়দা নিদিয়াকৈ অলপ তেল মুচিয়ে ল'লোঁ আৰু বাটাৰ পেপাৰ নিদিয়াকৈ এইটো বাতিত বনাম। এয়া মোৰ এইখিনি 20 মিনিটমান হৈ গ'ল। ইয়াতে মই লৈছোঁ বেকিং পাউডাৰ, বেকিং চ'ডা দিয়া নাই কিন্তু বেকিং পাউডাৰ দিছোঁ। ইয়াত দিলোঁ ডাঙৰ চামুচেৰে 1 চামুচ। ইয়াতে দিছোঁ অলপমান গাখীৰ, দি গোটেইখিনি আকৌ ভালদৰে মিক্স কৰি লৈছোঁ। এয়া মই গোটেইখিনি মিক্স কৰি ললোঁ, লৈ এতিয়া ইয়াতে বাতিটো দি দিছোঁ। এয়া মই টিনটো অলপ টেপ টেপ কৰি দিছোঁ যাতে কিবা যদি বাবল আছিল ভিতৰত সেইখিনি ওলাই যাব। ইয়াতে মই দিছোঁ অলপমান খিচমিচ, যি হাতত ড্ৰাই ফ্ৰুটছ থাকে যিকোনো দিব পাৰি। ইয়াতে দিছোঁ অলপমান পিষ্টা, আৰু ইয়াতে ৰ'জ পেটেলো দিব পাৰি, কাজু খিচমিচ বাদাম গোটেইখিনি দিব পাৰি। মই 2-3টামান আইটেম দিলোঁ। ইয়াক কেকটো এনেকুৱাকৈ ৰেডি কৰি ললোঁ। ইয়াত লৈছোঁ কেৰাহীটো, এইটো কেৰাহীতে মই কেক টেক বেক কৰিব লাগিলে বা বিস্কুট টিস্কুট বনাব লাগিলে এইটোতে বনাওঁ। ইয়াতে মই বাতিটো দি দিলোঁ, এতিয়া কিন্তু মোৰ পুৰা 40 মিনিটমান কেক বনাওঁতে লাগিব। এয়া মই এইটো ঢাকি দিছোঁ, গেছৰ ফ্লেমটো অন কৰি দিছোঁ। এয়া মোৰ পুৰা 40 মিনিট হৈ গৈছে, মই কেৰাহীটোতে অলপ ঠাণ্ডাবৰ বাবে থৈ দিছিলোঁ। দিয়াৰ পিছত ইয়াতে লৈছোঁ এনেকুৱাডাল লাঠি, এডালেৰে মই সদায় যিকোনো ৰেচিপি বনাওঁতে চাওঁৱেই আৰু। এয়া মই এনেকুৱাকৈ চাই লৈছোঁ, ধুনীয়াকৈ লাঠিডাল ক্লিন হৈ আছে, মানে কেকটো পুৰা ধুনীয়াকৈ ৰেডি হৈ গৈছে। ইয়াত লৈছোঁ এখন মই প্লেট, ইয়াতে লৈছোঁ বাতিটো, লৈ এনেকুৱাকৈ দিছোঁ, দি অলপ টেপ টেপ কৰি দিম। এনেকুৱাকৈ টেপ টেপ কৰি দিছোঁ, কেকটো কিন্তু ধুনীয়াকৈ ওলাই যায় আৰু ধুনীয়াকৈ একদম গোটেইখিনি ধুনীয়া হৈ গৈছে। ইয়াতে মই উলিয়াই ল'লোঁ।
ইয়াত লৈছো এনেকুৱা এখন ছুৰী, এতিয়া মই কেকটো কাটিম। আৰু ধুনীয়া চফ্ট হৈছে কেকটো। এয়া মই কেকটো উলিয়াই ল'লো, ধুনীয়া চফ্ট হৈছে আৰু খায়ো ভাল লাগে এনেকুৱাকে বনালে। এয়া মোৰ ৰেডি হৈ গ'ল মেংগ' কেক। ইয়াতে মই লৈছো এটা বল, ইয়াতে দিছো বাটাৰ। বাটাৰ সলনি ঘি দিব পাৰি, মই বাটাৰেৰে বনাম। এতিয়া দেউলো ডাঙৰ এচামুচ বাটাৰ। এয়া মই গোটেইখিনি ভালদৰে ঘুটি লৈছো যেতিয়ালৈকে চফ্ট নহয়। আৰু এনেকুৱাকে ঘুটি লৈ খুব ধুনীয়াকে টেষ্ট ওলায়। মই গোটেইখিনি মেল্ট কৰি লোৱাৰ নিচিনাকে কৰি ললো, আৰু এইবোৰ মাইক্ৰ'ভেনত দিও কিন্তু মেল্ট কৰি ল'ব পাৰি। মই এইখিনি মেল্ট কৰি লোৱাৰ নিচিনাকে এইখিনি ঘুটি ললো। ইয়াতে মই লৈছো চেনি, চেনি লৈছো হাফ বাতি। এইখিনি মই ভালদৰে ফেটিম। আকৌ চেনিখিনি পাউডাৰ ল'ব পাৰি, মই পাউডাৰ লোৱা নাই, মই ডাইৰেক্ট চেনিয়ে লৈ লৈছো। এনেকুৱাকে ফেটি লওঁতে গোটেইখিনি চেনিখিনি মেল্ট হৈ যাব। এয়া মই গোটেইখিনি ভালদৰে মিক্স কৰি ললো। আৰু চেনি যদি আমি পাউডাৰ কৰি নলওঁ তেতিয়া কিন্তু অলপ বেছি সময় লাগে, মোৰ কিন্তু বহুতখিনি সময় লাগে, সেইবাবে চেনি সদায় পাউডাৰ কৰি ল'লে বেছি ভাল হয়। আৰু ইয়াতে দিছো নাৰিকলৰ পাউডাৰ, এয়া হ'ল ডেচিকেটেড কোকোনাট। এয়া ল'লো এক বাতি দি গোটেইখিনি মিক্স কৰি লৈছো। গোটেইখিনি মিক্স কৰি ললো। ইয়াত লৈছো এখন চেপনা, ইয়াতে দিলো ময়দা এক বাতি। ময়দাখিনি চালি ল'ম, গোটেইখিনি ময়দাই চালি ললো। ইয়াতে মই লৈছো বেকিং পাউডাৰ, বেকিং চ'ডা নহয় কিন্তু বেকিং পাউডাৰ, এইখিনি ইয়াৰ লগত চালি ল'ম। এয়া মই গোটেইখিনি এতিয়া মিক্স কৰি ল'ম, এইখিনি হাতেৰে ধুনীয়াকে মিক্স কৰি ল'ম। এয়া মই গোটেইখিনি এনেকুৱাকে সানি লৈছো। ইয়াতে মই অলপমান গাখীৰ দিছো, ইয়াতে মই দিম দুচামুচমান গাখীৰ। গাখীৰ দি আকৌ গোটেইখিনি ভালদৰে সানিম। এয়া মই ডোটো বনাই ললো। লৈ ইয়াত লৈছো এখন চামুচ, চামুচেৰে এনেকুৱাকে অলপ অলপ মই লৈ লৈছো, লৈ এনেকুৱাকে এনেকুৱাকে বনাই লৈছো। মই এখন এনেকুৱাকে বনাই ললো। লৈ ইয়াতে লৈছো নাৰিকলৰ পাউডাৰ, মানে ডেচিকেটেড কোকোনাট, এনেকুৱাকে লগাই দিছো, এনেকুৱাকে লগাই দিছো। ইয়াত লৈছো এখন কাঁহী, কাঁহীখনত এনেকুৱাকে লৈ ললো। লৈ মই আৰু এখন বনাম এনেকুৱাকে, এনেকুৱাকে এনেকুৱাকে বনাইছো। এইখনো মই ইয়াৰ ওপৰত দি দিছো, দি মই তাইখনক ল'লো। এনেকুৱাকে গোটেইবোৰ বনাই ল'ম। এয়া মই গোটেইখিনি বিস্কুটে বনাই ললো। লৈ ইয়াত লৈছো এখন সৰু এখন প্লেট, ইয়াতে মই দিলো বিস্কুটবোৰ অলপ চাইড চাইড কৰি দিছো, এনেকুৱাকে দিছো। এয়া মই গোটেইখিনি বিস্কুটে প্লেটখনত লৈ ললো। ইয়াত লৈছো এটা কেৰাহী, ইয়াত দিলো এডাল ষ্টেণ্ড, আৰু ইয়াতে মই প্লেটখন দি দিছো, এনেকুৱাকে দি দিলো, অলপ চাইড চাইড কৰি দিছো। দি এতিয়া মই এখন ঢাকি দিছো, মই 17 মিনিটৰ বাবে ঢাকি দিছো। এতিয়া কিন্তু গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছো। এয়া মোৰ পুৰা 17 মিনিট হৈ গ'ল, মই তাৰপিছত আকৌ 10 মিনিটমান কেৰাহীটোতে থৈ দিছিলো। এয়া মোৰ বিস্কুট ৰেডি হৈ গ'ল, কোকোনাট বিস্কুট। এয়া মই বিস্কুটবোৰ এনেকুৱাকে উঠাই উঠাই লৈছো। এতিয়া কিন্তু মোৰ অলপ প্লেটখন ঠাণ্ডা হৈ গৈছে, আৰু এটা ছাইড এনেকুৱাকে ব্ৰাউন হয় আৰু এটা ছাইড এনেকুৱাকে হোৱাইট হৈ থাকে। এয়া কোকোনাটখিনি লাগিছে, দেখাতো ধুনীয়া হয় আৰু এইবোৰ বিস্কুট খায়ো ভাল লাগে। এয়া মোৰ ৰেডি হৈ গ'ল কোকোনাট বিস্কুট, আৰু এনেকুৱাকে বনালে খুব হেল্ডিকে হৈ যায়। মোৰ বিস্কুট ৰেডি হৈ গ'ল, আৰু এনেকুৱাকে বনালে পিছ ছাইডটো অলপ ব্ৰাউন হয়, আগ ছাইডটো এনেকুৱাকে হোৱাইট হৈ থাকে, খাই কিন্তু খুব ভাল লাগে। আৰু বাটাৰ দিয়াৰ বাবে ওপৰখিনি মানে হোৱাইট হোৱাইট হৈ আছে। আৰু এইফালে আছে কেক,
আৰু এনেকুৱা তোমাৰ কাটি পিচ পিচ কৰি থৈ দিছোঁ। আৰু এইবোৰ কিন্তু গধূলি হওক ৰাতিপুৱা চাউল লগত খাই কিন্তু খুব ভাল লাগে। আৰু আজি ৰেচিপিটোতো আপোনালোকে কেনেকুৱা পালে জনাব। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।